Namaskar, এই মুহূৰ্তৰ ৰাজনৈতিক কেতবোৰ খবৰ লৈ আপোনালোকৰ সমুখত আমি উপস্থিত হৈছো মই বিজু কুমাৰ লেকা আৰু মোৰ হৈতে আছে জ্যেষ্ঠ সতীৰ্থ অখিম কুমাৰ বৰা আৰু নিৰ্বাচন কেন্দ্ৰিক খবৰ লৈ আমি চৰ্চা কৰিম বিশেষত বিৰোধী কংগ্ৰেছে ইতিমধ্যে তেওঁলোকৰ পাৰ্টি প্ৰত্যাখীৰ পৰা আবেদন পত্ৰ সংগ্ৰহৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে 11 ডিসেম্বৰৰ পৰা তেওঁলোকে আবেদন পত্ৰ সংগ্ৰহৰ বাবে মুকলি কৰিছে দুৱাৰ আৰু ইতিমধ্যে 29 গৰাকী পাৰ্টিয়ে Rajiv Bhawan pra teonokor abedan patra sangha korise aru kua hoise je 1 lakh taka koi teonoke thon jama dibo lagibo demand draft or joriyate abedan patra koite eta kotha hol 29 gora ki party abedan patra sangha korise kintu jak kua hoy asolte high profile candidate he high profile candidate congressor kintu etia loike mononoyan patra nohoy abedan patra etia loike sangha kora nai okhim bomar pra je aji tarikh loike 29 gora ki Party top by a assault Teonokor Zitu Bebosta Sils at Punhota Beauty Mon Dog Ecotito Kuri Hahokio and the Otora at Hakan Bebosta Poboton Karaway and Gasol Silla or Homer Punhota as on Tik Dog into the house, Bodor Aspnok into Teonoka Bisakato Kakatibula Teonga. Canada or Sosa, Aruke Tabizu and Pobola was a Congress or Tikot Rasit or Tizotil. আমি দেখিছো যে ইয়া আগতেও একদম শেষ মুহূর্ত দুদিন নমিনেশন দাখিল কৰা দুদিন সময় থাকে তাৰ পিছতো কাবা ক্যান্ডিডেট দিয়ে বা বহুত ক্যান্ডিডেট ক্যান্সেল কৰি দিয়ে ওটিকে কংগ্ৰেছৰ যেটো মনোনয়ন প্ৰক্ৰিয়া বা টিকট দিয়া যেটো প্ৰক্ৰিয়া হে কথাটো কিন্তু খুব জটিল প্ৰক্ৰিয়া ইয়াত ইয়াৰ পৰা যাব তাৰ হাই কমাণ্ডত আলোচনা হ'ব আৰু হাই কমাণ্ডে পৰৱৰ্তী পৰ্যায়ত ইয়াত টিকট প্ৰত্যাশী সকলক বঞ্চিত কৰে ওটিকে গোটেই প্ৰক্ৰিয়াটো তেওঁলোকে হেকেনে দিঘলি আজি এবাৰ তেওঁলোকে আৰম্ভ কৰিছে অথচ বিজেপি বা আন দলে কিন্তু এতিয়াও সেই টিকটৰ বিষয়টো লৈ কিন্তু খুব চৰ্চাত অহা নাই তেওঁলোকে সাংগঠনিক ভেটি বা বিভিন্ন ধৰণৰ প্ৰচাৰ অভিযান চলাই আছে বিজু কিন্তু কংগ্ৰেছে কিন্তু খুব এতিয়াৰ পৰা আৰম্ভ কৰিছে আমি আগতেও দেখিছো তেওঁলোকে প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি দিল্লীলৈ প্ৰেৰণ কৰিছে 4-5 জনকৈ প্ৰাৰ্থী আছে এটা সমষ্টিত কিন্তু এই মুহূৰ্তলৈকে বিজু কোনোবা হাই প্ৰফাইল যিসকলে কংগ্ৰেছত পূৰ্বে এমপি হৈছে বা ৰাজ্যসভাৰ এমপি হৈছে মন্ত্ৰী হৈছে তেনেকুৱা কোনোবা হাই প্ৰফাইল কেণ্ডিডেট তে কোনোবা সমষ্টি পাইতেলৈকে দিছে নেকি প্ৰাৰ্থিত্বৰ বাবে বা 1 লাখ টকা জমা দি তেনেকুৱা আবেদন দাখিল কৰিছে তেনেকুৱা ধৰণৰ তথ্য আছে নেকি আপোনাৰ গৌৰৱ গগৈ তেওঁ এতিয়ালৈকে সংগ্ৰহ কৰা নাই পদ্যুত বৰদলৈ নাই আব্দুল খালেক তেওঁলোকে এতিয়ালৈকে তেওঁলোকে দিয়া নাই কিন্তু মই এই মুহূৰ্তত নামকেইটা কৈ দিব বিচাৰিছো যে 29 গৰাকী 11 তাৰিখৰ পৰা অৱশ্যে 19 তাৰিখলৈকে সময় আছে তাৰ ভিতৰত গুৱাহাটীৰ পৰা মীৰা বৰঠাকুৰে আবেদন পত্ৰ সংগ্ৰহ কৰিছে ৰমেন চন্দ্ৰ বৰঠাকুৰ প্ৰণয় ৰাভা দিজেন শৰ্মা ৰমেন চন্দ্ৰ জৈন ৰমেশ জৈন এওঁলোকে গুৱাহাটী সমষ্টিৰ পৰা তাৰপিছত ধুবুৰীৰ পৰা সুফিয়ান খাতুন ৱাজেদ আলী চৌধুৰী তেওঁ অৱশ্যে জ্যেষ্ঠ নেতা আবু তাহে ডাক্তৰ ঠিক আপোনাৰ ধুবুৰীৰ কথাটো কৈ আছিলোঁ ধুবুৰীত আবু তাহে ডাক্তৰ মতিউৰ ৰহমান মণ্ডল এই চাৰিগৰাকীয়ে ইতিমধ্যে তেওঁলোকে আবেদন পত্ৰ সংগ্ৰহ কৰিছে দৰং ওদালগুৰি সমষ্টিৰ পৰা মাধৱ ৰাজবংশী আৰু ৰমেন চন্দ্ৰ বৰঠাকুৰ ৰমেন বৰঠাকুৰে গুৱাহাটীৰ পৰাও সংগ্ৰহ কৰিছে বৰপেটাত আপোনাৰ অৰুণ তিৱাৰী ৰাতুল কলিতা দীপ বায়ন প্ৰাণজিত দাস আৰু মঞ্জুশ্ৰী পাঠক শোণিতপুৰৰ পৰা প্ৰাক্তন বিধায়ক পানেশ্বৰ বসুমতাৰীয়ে তেওঁ ইতিমধ্যে লৈছে বেণুধৰ দাস আনাথ হেমন্ত কুমাৰ অধিকাৰী বৰ্ণালী ফুকন আৰু আগৰ বিজেপিৰ সাংসদ বৰ্তমান কংগ্ৰেছত জইন কৰা ৰামপ্ৰসাদ শৰ্মা আৰ পি শৰ্মা যোৰহাটত কিন্তু অতি এগৰাকী যোৰহাটৰ পৰা এতিয়ালৈকে এগৰাকীয়ে লৈছে বনশ্ৰী গগৈ নামৰ নেতৃগৰাকী খুব বিশেষ চৰ্চাত নাই আৰু কোৱা হয় যে যোৰহাটৰ পৰা এবাৰ গৌৰৱ গগৈয়ে খেলিব কিন্তু গৌৰৱ গগৈয়ে এতিয়ালৈকে এই সংগ্ৰহ কৰা নাই শিলচৰৰ পৰা শৰ্মকান্তি পুৰকাষ্ট কৰিমগঞ্জৰ পৰা ডক্টৰ চালামুদ্দিন চৌধুৰী আৰু লখিমপুৰৰ পৰা প্ৰহ্লাদ চাৰহ আৰু ৰঞ্জিতা পেগু এই এইকেইগৰাকীয়ে মুঠ 29 গৰাকীয়ে এতিয়ালৈকে হেৰি কৰিছে কাজিৰঙাৰ খবৰ নাই নগাঁৱৰ খবৰ নাই ডিব্ৰুগড়ৰ খবৰ নাই আৰু লখিমপুৰৰ খবৰ নাই তাৰমানে বিজু এই মুহূৰ্তলৈকে যিটো বিজুয়ে আমাক তথ্য দিলে যিখিনি ৰাজীৱ ভৱনত আবেদন সংগ্ৰহৰ বাবে 1 লাখ টকা জমা দি যিসকলে প্ৰাৰ্থিত্বৰ বাবে আবেদন পত্ৰ নিছে তাত দেখা গৈছে কিন্তু এতিয়ালৈকে যিসকল খুব চৰ্চিত ব্যক্তি যেনেদৰে পদ্যুত বৰদলৈ হওক ৰকিবুল হুছেইনৰ নামটো ওলাইছে গৌৰৱ গগৈটো আছেই বহুত সময় ভূপেন বৰৰ নাম ওলাইছে যে তেওঁ কাজিৰঙা সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিব তেনেকৈ আব্দুল খালেক গতিকে এই যিসকলে সাধাৰণতে এম পি টিকটৰ বাবে আগ্ৰহী হয় বা তেওঁলোকে এম পি প্ৰতিদ্বন্দ্বিতা কৰিব বুলি সকলোৱে ভাবি লৈছে কিন্তু এইসকলক এতিয়ালৈকে নিয়া নাই যদিও কিছু সময় আছে কিন্তু এই সময়ত কিন্তু গুৱাহাটী সমষ্টি আটাইতকৈ দাবীদাৰ বেছি এই মুহূৰ্তলৈকে গুৱাহাটীৰ পৰা কিন্তু কেইবাজনো প্ৰাৰ্থিত্বৰ বাবে
আবেদন সংগ্ৰহ কৰিছে। তাৰ ভিতৰত আমি আগতেও জানো যে দ্বিজেন্দ্ৰ শৰ্মা প্ৰত্যেক বছৰে প্ৰত্যেকটো নিৰ্বাচনতে প্ৰাৰ্থিত্ব প্ৰত্যাশী হয়, যদিও টিকট পাই নাপায় পিছৰ কথা, কিন্তু তেওঁ নিছে। তেনেদৰে মীৰা বৰঠাকুৰ তেওঁ যোৱাবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছিল, গতিকে মীৰা বৰঠাকুৰে নিছে। ৰমেন বৰঠাকুৰ তেওঁ দুটা সমষ্টিৰ পৰা নিছে, কিন্তু তথাপিও এইসকলৰ ভিতৰত হয়তো কোনোবাই নিশ্চয় পাব, তথাপিও কিন্তু গুৱাহাটী সমষ্টিৰ অন্যতম দাবীদাৰ মানস বৰা, যিজন ৰাহুল গান্ধীৰ ঘনিষ্ঠ, এতিয়ালৈকে নিয়া নাই। তাৰ উপৰি ববিতা শৰ্মাৰ আগতে খুব এজন ডাঙৰ দাবীদাৰ থাকে গুৱাহাটী সমষ্টিত, তেওঁ ববিতা শৰ্মাই নিয়া নাই, হয়তো তেওঁতো নুঠিবও পাৰে আমি নাজানো, কিন্তু তেওঁ এজন কিন্তু অন্যতম প্ৰত্যাশী গুৱাহাটী সমষ্টিৰ হয়। কিন্তু কিন্তু গুৰুত্বপূৰ্ণ বিজু, কাজিৰঙা, নগাঁও, যোৰহাট আৰু ডিব্ৰুগড় এই আৰু লক্ষীমপুৰ এই এটা অন্যতম গুৰুত্বপূৰ্ণ সমষ্টি, যিবিলাকত কংগ্ৰেছৰ কিছু দখল আছে বা কংগ্ৰেছে তাৰপৰা আসন আগতে লাভ কৰিছে। গতিকে এই সমষ্টিকেইটাত ইমান পলমকৈ প্ৰাৰ্থিত্বৰ বাবে আগবাঢ়ি নহাৰ কাৰণটো কিভাৱে, কিবা ইয়াত আসন বুজাবুজি কিবা কথা থাকিব পাৰে নেকি? হয়, সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত আচলতে গোটেই সমস্যাটো বিৰোধী পক্ষৰ হৈছে আৰু তেওঁলোকৰ মহা বিপদত পৰিছে। কেতবোৰ সমষ্টি সংখ্যালঘু অধ্যুষিত সমষ্টি বেলেগ বেলেগ সমষ্টিতে সোমোৱাই দিয়াৰ পাছত, বিশেষকৈ এতিয়া আগৰ যিটো কলিয়াবৰ সমষ্টি এতিয়া কাজিৰঙা, সেই সমষ্টিটোত এতিয়া যদি গৌৰৱ গগৈ খেলে তেতিয়াহ'লে তেওঁৰ অৱস্থাটো কেনেধৰণৰ হ'ব, তেওঁ যিখিনি আচলতে ভোট বেংক আছিল সেইখিনি। আৰু এটা কথা, যদি যোৰহাটৰ পৰা গৌৰৱ গগৈ খেলে, যে গৌৰৱ গগৈ যদি তাত 1,00,000 টকা জমা দি আবেদন পত্ৰ সংগ্ৰহ কৰে তেতিয়াহ'লে বেলেগসকলে নাযাব আৰু, মানে এনেই 1,00,000 টকা এটা তেওঁলোকে নষ্ট কৰিব খোজা নাই। গতিকে গৌৰৱ গগৈ ক'ত দিয়ে সেইটোৰ ওপৰত কিন্তু কাজিৰঙাৰ যোৰহাটো নিৰ্ভৰ কৰিছে, গতিকে গৌৰৱ গগৈলৈ ৰৈ আছে। যদি গৌৰৱ গগৈ দুটা সমষ্টিৰ ভিতৰত এটাত দি দিয়ে তেনেহ'লে তাত হয়তো আৰু বেলেগে প্ৰাৰ্থী নিবিচাৰিবও পাৰে, কাৰণ যোৰহাটত গৌৰৱ গগৈ যদি প্ৰাৰ্থিত্ব প্ৰত্যাশী হয় তেতিয়া বেলেগে যে নাপাব সেইটো কংগ্ৰেছে বা তেওঁ আন প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলে বুজি পায়। ঠিক তেনেদৰে সেইটো নগাঁৱত, নগাঁৱত যদি কাইলৈ বিদ্যুৎ বৰ্ডলৈ নিয়া হয়তো ৰকিবুল হুছেইনে তাত কেণ্ডিডেট নিবিচাৰিব পাৰে বা ৰকিবুল হুছেইনে বিচাৰিলে বিদ্যুৎ বৰ্ডলৈ কাজিৰঙাত উঠিব পাৰে। এনেকুৱা কাৰণে হয়তো এই সমষ্টিকেইটা কিছু পলমকৈ ৰৈ আছে যে কোনেনো নিয়ে, কাক সম্ভাৱনা বেছি প্ৰাৰ্থিত্ব পোৱাৰ, সেই অংকটো কৰি আছে। কাৰণ 1,00,000 টকাৰ কথা আছে, তাৰপিছত কেণ্ডিডেট নাপালে সেইটো আকৌ এটা, তাতে আৰু কথা আছে যে বিৰোধী ঐক্যমঞ্চৰ কথা আছে, 15টা দল আছেই এতিয়া, 15টা দলৰ লগত এতিয়া ইণ্ডিয়া যিটো ঐক্যমঞ্চ হৈছে এতিয়া তাত আজি AJPয়ে যদি এটা আসন এৰি দিয়ে, গতিকে সেই আসনখন কোনখন কাক এৰি দিয়ে সেইটো এটা বুজা পৰাৰ আপাৰ আসামৰ চিটকেইটাত আছে। তেনেদৰে CPI CPM বা তৃণমূল কংগ্ৰেছেও আসন বিচাৰিছে, গতিকে হয়তো দুই তিনিটা চিট বেলেগক এৰি দিব পাৰে কংগ্ৰেছে, গতিকে সেই চিটকেইটা কাক এৰি দিয়ে, সেই আসনকেইখন কাক এৰি দিয়ে তাৰ ওপৰতো পৰৱৰ্তী কংগ্ৰেছে ক'ত ক'ৰ পৰা কোনে প্ৰাৰ্থিত্ব বিচাৰিব বা 1,00,000 টকা জমা দি আবেদন পত্ৰ সংগ্ৰহ কৰিব সেইটোৰ ওপৰত কিন্তু এই এলায়েন্সৰ মিত্ৰতা যিটো আসন বুজাবি সেই কথাটো কিছু পৰিমাণে নিৰ্ভৰ কৰি আছে এই মুহূৰ্তলৈকে। কাৰণ ডিব্ৰুগড় সমষ্টিৰে লুইন জ্যোতি গগৈ বা তৃণমূল কংগ্ৰেছেও কোনোবা এটা সমষ্টিত হয়তো ৰিপুণ বৰাই লখিমপুৰ এনেকুৱা সমষ্টিটো বিচাৰিব পাৰে, গতিকে হয়তো তেওঁলোককো কিছু দুই এখন আসন এৰি নিদিলে বিৰোধী জোঁট বুলি কোনো নাথাকিবগৈ। গতিকে সেই তেনেকুৱা এটা বুজাবুজিলে হয়তো এই আপাৰ আসামৰ আসনকেইখন এতিয়ালৈকে কোনেও আবেদন পত্ৰ সংগ্ৰহ নকৰাকৈ ৰৈ আছে, হয়তো শেষ মুহূৰ্তলৈ হয়তো সিদ্ধান্ত ল'ব তেওঁলোকে। আৰু এটা বিষয় আহিছে যে গৌৰৱ গগৈ কেন্দ্ৰিক, সাংসদ গৌৰৱ গগৈ লোকসভাৰ মজিয়াত কংগ্ৰেছৰ উপদলপতি হিচাপে আছে, এটা বিশেষ পদত, আৰু অসমত কোৱা হয় যে কংগ্ৰেছৰ তেওঁ যুৱৰাজ। এইগৰাকী যুৱৰাজক লৈ পেলাই কিন্তু নেডাৰ আহ্বায়ক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনীতি বৰ বেলেগ। আৰু ইতিমধ্যে আমি বহুদিন আগতে এক প্ৰতিবেদনত কৈছোঁ যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইবেলি 2024ত কোনো কাৰণত যাতে লোকসভাৰ মজিয়ালৈকে গৌৰৱ গগৈ যাব নোৱাৰে তাৰ বাবে বিশেষ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে। যদি যোৰহাটত যদি গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰে তেতিয়াহ'লে যোৰহাটৰ বাবে এটা সুকীয়া ব্লু প্ৰিণ্ট, যদি নগাঁৱত প্ৰতিদ্বন্দ্বিতা কৰে তাতে এটা সুকীয়া ব্লু প্ৰিণ্ট, যদি কলিয়াবৰত কৰে তেতিয়াহ'লে কাজিৰঙাত তাতো এক বিশেষ ব্লু প্ৰিণ্ট। মুঠতে গৌৰৱ গগৈ কোনো কাৰণত যাতে অসমৰ যুৱৰাজগৰাকী যে লোকসভাৰ মজিয়াত জব জপাব নোৱাৰে তাৰ প্ৰতি এটা বিশেষ নজৰ ৰখা হৈছে আৰু ব্লু প্ৰিণ্ট প্ৰস্তুত কৰি ৰখা হৈছে। এই ক্ষেত্ৰত এই ব্লু প্ৰিণ্টটো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ব্লু প্ৰিণ্টক প্ৰতিহত কৰি বিৰোধী ঐক্যমঞ্চই গৌৰৱ গগৈ কেনেকৈ লৈ যাব পাৰে লোকসভাৰ মজিয়ালৈকে সেইটো চৰ্চাৰ বিষয়, চৰ্চাৰ বিষয় হৈছে। এতিয়া যদিও অখিল গগৈ কৈছে যে যোৰহাটৰ পৰা আমি দেহেকেহে খাতি হ'লেও গৌৰৱ গগৈ নিৰ্বাচিত কৰি পঠাম, কিন্তু তথাপিও কিন্তু গৌৰৱ গগৈ যিহেতু সমষ্টি সলনি হ'ব বিজু, কাৰণ যোৱাবাৰ দুবাৰকৈ তেওঁ কলিয়াবৰ সমষ্টি প্ৰতিনিধিত্ব কৰিছে, তাৰ যিটো জনগাঁথনি, তাৰ যিটো ভোটৰ পেটাৰ্ণ বা তাত তেওঁ যিটো বিভিন্ন নেতাৰ চিনাকি আছে বা যিটো সংযোগ আছে সেইটো যোৰহাট সমষ্টিটোত সিমানখিনি নাথাকিব পাৰে, গতিকে তেওঁ তাত নতুনকৈ এটা ভিত্তি বনাব লাগিব, নতুন দলীয় নেতাকৰ্মী গোটাব লাগিব আৰু তাত যিহেতু তেওঁ নতুন হ'ব গতিকে তেওঁ এটা প্ৰথম প্ৰত্যাহ্বানটো হ'ল তেওঁ নতুন সমষ্টিলৈ যাব। যদিও তেওঁ দেউতাক তৰুণ গগৈ যোৰহাটৰ লগত খুব পৰিচিত ব্যক্তি, বিজয়কৃষ্ণ সন্দিকৈৰ দৰে তেনেকুৱা ধৰণৰ নেতাৰ সমৰ্থনত তৰুণ গগৈ ওলাই আহিছিল বা তৰুণ গগৈ তাত এটা ভিত্তি আছিল, কিন্তু গৌৰৱ গগৈ নথকা নহয়, কিন্তু তথাপিও এখন নতুন ঘৰত গ'লে মানুহৰ যিটো অৱস্থা হয় এডজাষ্ট হওঁতে বা যোগাযোগ মানুহৰ লগত সংযোগ স্থাপন কৰোঁতে যিটো কিছু সমস্যাৰ সৃষ্টি হয় তে গৌৰৱ গগৈৰ বাবে সেইটো এটা ডাঙৰ প্ৰত্যাহ্বান হ'ব, যিহেতু
তেও কাজিরঙা ক্ষেত্রটো হবো যদি কাজিরঙা প্রতিনিধিত্ব করে আর জোরহাটর ক্ষেত্রটো হবো তথাপি কিন্তু এই মুহূর্তলৈকে স্পষ্ট হওয়া নাই তথাপি কিন্তু এটা অভ্যন্তরীণ খবর আহিছে কংগ্রেসৰ পৰা যে জোরহাটতেই গৌরবে প্রতিদ্বন্দ্বিতা করব কারণ যোরহাটত কংগ্রেসের ভিত্তি আছে পুরোনা সংযোগ আছে দেউতাকর দিনের আর তারপরও অখিল গোয়ে মুকলিক কৈছে যে ইন্ডিয়া যেটু মিত্রজোটর অন্যতম অংশীদার অখিল গোয়ে মুকলিক কৈছে যে যোরহাটর আমি গৌরব গোক যিকোনো প্রকারে নির্বাচিত করে দিম লোকসভালে গতি এই গোটে কথাবিল আছে ঠিক তেদরে বিজু এটা কথা নাকি ডিব্রুগড় সমষ্টিটা যদি যেহেতু এতালে কোনেও আবেদন পত্র সংগ্রহ করা নাই গতি ডিব্রুগড় সমষ্টিটা মিত্রজোটর কোনবা দলক এই দিয়ার চর্চা চলিছে নাকি আপনি কেনকা তথ্য আছে আপনার জাতীয় পরিষদের লুইনজ্যোতি গগৈ সেই সমষ্টিটার পক্ষেপ করার বিশেষ চর্চা চলি আছে আর মানে মিত্রজোটর যিনি দল আছে সকলে লুইনজ্যোতি গগৈকে পক্ষেপ করার কারণে চেষ্টা মানে আলোচনা চলি আছে কিন্তু এতালে সিদ্ধান্ত হওয়া নাই কারণ তার তৃণমূল কংগ্রেসেরও তারপর বিচারি আছে দাবিদার আছে দাবিদার আছে মনোজ ধানোয়ারও তাত বিশেষভাবে কেতবোর চর্চাত আছে মনোজ ধানোয়ার নামটো এটা কথা হল তাতে আসলে যদি কংগ্রেসে দিয়ে বা কংগ্রেস নেতৃত্বাধীন ঐক্য মঞ্চে যদি দিয়ে বিরোধী ঐক্য মঞ্চে তো বিজেপি শাসকীয় ফল কাক দিব সে একটা গুরুত্বপূর্ণ কথা আর চর্চা চলি আছে যে তাতে এবার লক্ষিমপুর যদি হিমন্ত বিশ্ব আপনার সর্বানন্দ সোণোৱালে প্রতিদ্বন্দ্বিতা করে তাহলে ইয়াত কোনে প্রতিদ্বন্দ্বিতা করবো সেটা একটা চর্চা চলি আছে আর একটা হেৰি হয়েছে এটা বহুতে যদিও আমি মিত্রজোটর কথা কোথাও কেবাবার মিত্রজোটর বৈঠক অনুষ্ঠিত হয়েছে আসন বুঝাবুঝি সম্পর্কে আলোচনা আছে যদি মুকলিকে কোনেও কোয়া নাই এই মুহূর্তলৈকে কেনেকুৱা চর্চা চলিছে মানে মিত্রজোটক কংগ্রেস যেহেতু বিগ ব্রাদার কংগ্রেসে কেখন আসন এই সম্ভাবনা চোদ্দখন যেহেতু আসন আছে গতি চোদ্দখন লোকসভা আসনের ভিতর মিত্রজোটক কেখনমান আসন এই চিন্তা চর্চা বার চলিছে ভিতর গোটেইখিনি মিলাই তিনিখনমান আসন এৰি দিব তিনিখনৰ বেছি এৰি দিয়াৰ পক্ষত কংগ্রেস নাই আর সেই লাভও নহব কারণ সেই ধরনের ভিত্তি নাই গতি ডিব্রুগড়খন যদি এৰি দিয়ে হয়তো মঙলৈ আসনখনো এৰি দিয়া সম্ভাৱনা আছে তেনেদৰে ধৰক আপাৰ লোৱাৰ আসামৰ এখন আসন হয়তো মিত্রজোটৰ কোনোবা এখন ধুবুৰী সমষ্টি এৰি দিয়া সম্ভাৱনা আছে গতিকে এই মুহূৰ্তলৈকে কংগ্রেসত যেটো উত্থপ্থপ পৰিবেশ হৈছে সেই উৎসাহটো কংগ্রেসে অটুট ৰাখিব পাৰেনে সেই মুহূৰ্তত আজি ডাঙৰ কথা কাৰণ এতিয়ালৈকে যিসকলে নিছে সেইসকলে কিন্তু পৰাজিত প্ৰাৰ্থী এতিয়ালৈকে তেওঁলোকে আগৰ যদিও দ্বিজেন শৰ্মা জিকিছিল কিন্তু বহু বছৰ তেওঁ লোকসভালে যাব পৰা নাই গতিকে গুৱাহাটী জনসংযোগ মানে এটা জনবিচ্ছিন্ন এজন দল যদিও জ্যেষ্ঠ নেতা কিন্তু সেই দলীয় এক্টিভিটি নাই তেনেকে মীৰা বৰঠাকুৰ বৰঠাকুৰকে আজি গুৱাহাটীৰ পৰা নিছে যদিও তেওঁ যোৱাবাৰ কিন্তু বহু ভোটত গুৱাহাটী সমষ্টিত পৰাজিত হৈছে গতিকে ৰমেন বৰঠাকুৰ তেনেকুৱা এজন পৰাজিত প্ৰাৰ্থী যি যদিও টিকটৰ বাবে খুব আগ্ৰহী গতিকে যোৱাবাৰ তেওঁ টিকটো লাভ কৰিছিল কিন্তু তথাপিও কিন্তু তেওঁ পৰাজয় বৰণ কৰিছে গতিকে এই মুহূৰ্তলৈ কিন্তু যিসকল জয়ী প্ৰাৰ্থী যিসকলে ইতিমধ্যে সাংসদ হৈ আছে বা খুব এক্টিভলি পলিটিক্সত জড়িত আছে এই মুহূৰ্তলৈ কিন্তু ৰাজীৱ ভৱনত তেওঁলোকৰ অৱস্থিতি দেখা পোৱা নাই বা তেওঁলোকে এই মুহূৰ্তলৈকে কিন্তু টিকটৰ বাবে আবেদন পত্ৰ সংগ্ৰহ কৰা নাই গতিকে হয়তো আমাৰ অন্তিম যে 19 তারিখলৈকে আছে আর চর্চা হয়েছে যে ধুবুরী লোকসভা সমষ্টিটা আসলে এবার কাক প্রতিদ্বন্দ্বিতা কাক দিব তাত বড়োদিন আসমল নেতৃত্বাধীন এআইএডিএফ দলটোক বিরোধী ঐক্য মঞ্চে রখা নাই বিজেপি বি টিম হিসাবে এখা দিয়ে আঁতরাই রাখিছে আর কথা হল ধুবুরীত এইবেলি আকৌ বড়োদিন আসমল জিকিবনে নিজিকে সেটা একটা চর্চার বিষয় আর এটা কথা হল তাত ওয়াজেদ আলী চৌধুরী জ্যেষ্ঠ কংগ্রেসী বিধায়ক প্রবল দাবিদার আর তাত রকিবুল হুসেনের নামও উচ্চারণ হয়ে আছে যে রকিবুল হুসেনও ধুবুরী সমষ্টির পর প্রতিদ্বন্দ্বিতা করার কথা আছে কিন্তু খুব সম্ভবত ওয়াজেদ আলী চৌধুরীকে শেষ ভিত্তি আছে আর আগতেও এমএলএ হয়েছে সেই এলাকাত গতি ভিত্তি আছে আর একটা কথা এই যোকরাজার সমষ্টি কোকরাজার সমষ্টিটুক বহুত চর্চা হয় তাদের যদিও হীরা শরণে আজি দুটাক কার্যকাল এমপি হয়ে আছে গতি যদিও প্রত্যক্ষভাবে ইন্ডিয়ার সামিল হওয়া নাই অকলেই প্রতিদ্বন্দ্বিতা করি নিজের বেনারতে প্রতিদ্বন্দ্বিতা করে ঘোষণা করেছে কিন্তু এনেকা পরিবেশ হবগে নাকি যে হীরা শরণিয়াক ইন্ডিয়ায় বা যেটা আমার মিত্রজোটে সমর্থন দিব নাকি এনেকা ধরনের কিনা চর্চা চলছে নাকি মানে ইন্ডিয়া তো সেই সিটটা এড়িয়ে দিয়ে চান্স আছে নাকি এবার এই বিষয় লৈ পেলাই নতুন দিল্লীত প্রারম্ভিক অবস্থা কেতবোর চর্চা চলার খবর আছে কিন্তু এই বিষয় লৈ পেলাই সাংসদ নবকুমার শরণিয়া কিন্তু কোনো কথা এতিয়ালৈকে রাজহুয়া করা নাই কিন্তু চর্চা চলি আছে প্রস্তাব দিয়া বলেও খবর আছে যে কংগ্রেস নেতৃত্বাধীন যি 15টা রাজনৈতিক দল আছে বিরোধী সমর্থন দিব ইন্ডি এলায়েন্স বা আমার বিরোধী ঐক্য মঞ্চর হয়ে প্রার্থী হব বলে পেলে কোয়া হয়েছে কিন্তু এতিয়ালৈকে চূড়ান্ত হওয়া নাই প্রারম্ভিক অবস্থাতে আছে বিষয়টা আর কোকরাজার সমষ্টিটা যদি সেফালে ইন্ডিয়ে এৰি দিয়ে
এটা মিত্রজোটক যদি আমি হিরাহরিয়া দলটোক মিত্র গুটৰ বুলি ভাবি লৈছো তেনেহলে আৰু দুটা সমষ্টি হয়তো তেওঁলোকে তৃণমূল কংগ্ৰেছ হওক এজেপি হওক বা আন তেওঁলোকৰ মিত্রজোটৰ মাজত ৰাইজৰ দলটো প্ৰতিদিনা নকৰো বুলি কৈছে ৰাইজৰ দলে প্ৰাৰ্থিত্ব নিবিচাৰো বুলি অখিলকে ঘোষণা কৰিছে গতিকে আৰু দুটা সমষ্টি কংগ্ৰেছে তেওঁলোকৰ যিসকল সহযোগী দলক এৰি দিয়াৰ সম্ভাৱনা আছে গতিকে এই মুহূৰ্তলৈকে সেইকাৰণে হয়তো আপাৰ আসামৰ যিকেইটা ছিট আছে সেইকেইটাক লৈ এতিয়াও কোনকেইটা ছিট এজেপিয়ে পাব বা বেলেগ তৃণমূল কংগ্ৰেছক দিব বা নিদিয়ে সেই বিষয়টো কথা এটা চৰ্চা চলি আছে শিলচৰ সমষ্টিটো লাগে সুস্মিতা দেৱক তাৰ পৰা প্ৰতিদিনে টি এম চিয়ে বিচাৰি আছে আৰু ৰিপুণ বৰাৰ যিহেতু এটা আশা আছে কাৰণ ৰিপুণ বৰাই ৰাজ্যসভা পদ হেৰুওৱাৰ পিছৰ পৰা তেওঁ এতিয়া মোটামুটি দলটো চলাই আছে যদিও কিন্তু এই ইণ্ডিয়াৰ লগতে থাকি তেওঁ হয়তো এম পি হোৱাৰ সপোন এটা দেখিছে আৰু তেওঁ সেইটো ভিত্তিও নথকা নহয় এটা জনপ্ৰিয়তাও আছে গতিকে ৰিপুণ বৰাই হয়তো এটা সমষ্টি দাবীদাৰ হ'ব পাৰে গতিকে সেই সমষ্টিটো ক'ত তেওঁ বিচাৰিব বা সেই সমষ্টিটো কংগ্ৰেছে বা তেওঁলোকৰ পোন্ধৰটা দলৰ মিত্ৰজোঁটে এৰি দিয়ে নাই সেইটো পৰৱৰ্তী পৰ্যায়ৰ কথা কিন্তু এই মুহূৰ্তত কিন্তু টিকট কেন্দ্ৰিক ৰাজনীতিক লৈ ৰাজীৱ ভৱন উখল মাখল হৈ আছে তাত দলীয় কৰ্মী সমৰ্থক প্ৰাৰ্থীৰ সমৰ্থকসকলে ভিৰ কৰিছে আৰু হয়তো বিজু কিমান দিনৰ ভিতৰত তেওঁলোকৰ এই টিকটৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ব বাৰু মানে আজি তেওঁলোকে আবেদন পত্ৰ সংগ্ৰহ কৰিছে তাৰপিছত তেওঁলোকে সেই পেনেল দিল্লীলৈ পঠাব গতিকে এই প্ৰক্ৰিয়াটো কিমান দিনৰ ভিতৰত সম্পূৰ্ণ কৰিম বুলি তেওঁলোকে ভাবিছে তাৰমানে ফাইনেল চূড়ান্ত সিদ্ধান্ততো কেতিয়া হ'ব বুলি তেনেকুৱা তথ্য আছে নেকি আজি চতুৰ্থ দিন 11 তাৰিখৰ পৰা তেওঁলোকৰ আবেদন পত্ৰ সংগ্ৰহৰ কাম আৰম্ভ হৈছে আৰু 29 গৰাকীয়ে ইতিমধ্যে আজি 4টা দিনত সংগ্ৰহ কৰিছে আৰু 4গৰাকী প্ৰাৰ্থীয়ে ইতিমধ্যে আবেদন পত্ৰ 1,00,000 টকাকৈ দি জমাও দিছে এতিয়া কথা হ'ল 19 তাৰিখলৈকে দিন আছে আৰু এনে সন্দিক্ষণতে দেখা গৈছে যিসকলে এতিয়ালৈকে আবেদন পত্ৰ সংগ্ৰহ কৰা নাই আবেদন পত্ৰ সংগ্ৰহ নকৰাসকলে শেষ মুহূৰ্তলৈকে সম্ভৱ তেওঁলোকে সংগ্ৰহ কৰিব আৰু 4দিন আমাৰ কাৰণে বেছি গুৰুত্বপূৰ্ণ মানে আমাৰ ৰাজনীতিৰ কাৰণে কাৰণ এই 4দিনৰ ভিতৰতে হয়তো প্ৰধান যিকেইটা সমষ্টি প্ৰধান যিকেইজন দাবীদাৰ সেইসকলে হয়তো আবেদন পত্ৰ সংগ্ৰহ কৰিব 4দিন গুৰুত্বপূৰ্ণ হ'ব ৰাজীৱ ভৱনৰ বাবে তাৰ পাছতে তেওঁলোকে স্ক্ৰুটিনি কৰিব যে আচলতে তেওঁলোকৰ গণভিত্তি কিমান সমষ্টিবিলাকত সেইসমূহ পৰ্যবেক্ষণ কৰিব আৰু সময় সেই তাৰে শ্বৰ্টলিষ্ট এখন কৰিব শ্বৰ্টলিষ্ট কৰি পেলাই তাতে দলীয় হাইকমাণ্ডলৈ প্ৰেৰণ কৰিব তাৰপিছত আচলতে দলীয় হাইকমাণ্ডে জাকে দিব সেই কংগ্ৰেছৰ ক্ষেত্ৰত সেইটোৱেই সূচায় আৰু কথা হ'ল এই যিখন তেওঁলোকে পাৰ্টি স্ক্ৰুটিনি কৰি পেলাই প্ৰস্তুত কৰি দলীয় হাইকমাণ্ডলৈ দিব কিন্তু তাতো আৰু এটা কথা থাকিব যে বাকী বিৰোধী যিখিনি দল আছে তেওঁলোকেও বিচৰাৰ কথা আছে আৰু যিটো বিজেপি নেতৃত্বাধীন যিটো মিত্ৰ দল বা যিটো এন ডি এ তেওঁলোকে কাক প্ৰাৰ্থিত্ব দিয়ে সেইটোও কিন্তু পিছত পৰৱৰ্তী পৰ্যায়ত কংগ্ৰেছতো চৰ্চা হ'ব আজি যদি গুৱাহাটীত কাক দিছে নগাঁৱত কাক দিছে বা আজি যোৰহাটত কাক দিয়ে কাজিৰঙাত কাক দিয়ে গতিকে সেই কথাবিলাকৰ ওপৰতো নিৰ্ভৰ কৰিব কংগ্ৰেছৰ লিষ্টখন কাৰণ তাত যদি এজন সবল প্ৰাৰ্থী দিয়ে বিজেপিয়ে ইয়াত যদি দুৰ্বল প্ৰাৰ্থী হয় প্ৰাৰ্থিত্ব দাবীদাৰ দুৰ্বল হ'লে আকৌ কংগ্ৰেছে হয়তো নিজাববীয়াকে আবেদন নকৰা প্ৰাৰ্থীক প্ৰতিদ্বন্দ্বিতা কৰাই দিব পাৰে গতিকে সেইটো হাইকমাণ্ডৰ সিদ্ধান্ত গতিকে গোটেই যদিও আবেদনকাৰী ওলাইছে বা নিছে কিন্তু শেষ মুহূৰ্তত কিন্তু কংগ্ৰেছে হাইকমাণ্ডৰ সিদ্ধান্তই চূড়ান্ত হ'ব তেওঁ আবেদন কৰিছেনে নাই তেওঁ 1,00,000 টকা জমা দিছে নাই সেইটো কিন্তু পৰৱৰ্তী গৌণ হৈ যাব সমষ্টিত বিৰোধীয়ে কাক প্ৰাৰ্থিত্ব দিছে তাৰ ওপৰতো কিন্তু কংগ্ৰেছৰ প্ৰাৰ্থী পৰৱৰ্তী পৰ্যায়ত নিৰ্ভৰ কৰিব আৰু আমি ৰাজীৱ ভৱনৰে হওক বা বাজপেয়ী ভৱনৰে হওক প্ৰাৰ্থিত্ব কেন্দ্ৰিক যিবিলাক চৰ্চা চলিছে কোন ক'ত সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব বিজেপিয়ে কংগ্ৰেছক প্ৰতিনিধিত্ব কৰিব কেনেকুৱা ধৰণৰ প্ৰাৰ্থী দিব নতুন প্ৰাৰ্থী কিমান দিব পুৰণা প্ৰাৰ্থীক কিমান বঞ্চিত কৰিব এনেকুৱা ধৰণৰ গোটেই সবিশেষ তথ্য আমি নিউজ18ৰ দৰ্শকসকলক ফেচবুক যোগে হওক ইউটিউব যোগে হওক জনাই থাকিম আৰু আপোনালোকে চাই থাকক আমাৰ ফেচবুক আৰু ইউটিউব লাইভ ধন্যবাদ নমস্কাৰ